वीडियो करेगा कोई प्रॉब्लम नहीं है ना? हाँ नहीं, हाँ नहीं नहीं कोई कोई करने नहीं देता है ना। बेंगलोर इटा सब्जी का मार्केट का नेम क्या है? मोदीवाला, मोदीवाला मार्केट एक आमार तैनिक नल कसु और इफाले भाटकेला और एक लटी कसु, लटी कसु हल 120 टका के जी। আপনালোকে ভাবিছে চাগে মই দুটা স্পৰ্টিং পিন্ধি আছোঁ আৰু এটা ওলাই আছে আৰু তাৰ ওপৰত আকৌ এটা পিন্ধি আছোঁ। আচলতে মই আজি নতুনকৈ চুইকিত জইন কৰিছোঁ পাৰ্ট টাইম জব কৰিবৰ কাৰণে। আৰু কিমান ল'বি? আধা কেজি। আমাৰ অসমৰ লটি কচু কি আৰু বেংগালোৰ লটি কচু চাওক কেনেকুৱা। ভগা দক হাফ কেজি হাফ কেজি কত ভগাম? এডাল পৰি গৈছে। যি কি নহওক কিন্তু এই বস্তুটো দেখি কিন্তু খুব ভাল লাগিলে। মার্কেটটো অহা নাই, আজি প্রথমবার আহিলো আৰু আহিয়ে কি তাৰ আৰু বস্তুকেইটা দেখি অলপ বহুত ভাল লাগিলে। মই ইফালে কচু, ইফালে ভাতকেৰেলা আৰু এইবিলাক। এই বস্তুটোৰ নাম বহুতে নাজানে, এইটো মই ৰাজস্থানত থাকোঁতে পাইছিলোঁ। এই বস্তুটোৰ নাম হৈছে টিণ্ডা চব্জি। চব্জি মার্কেটটো বহুত ডাঙৰ, বহুত মানে কি আৰু বহুত ডাঙৰে। লগতে এফালে মেইন ৰোড আছে আৰু এইটো মার্কেটটো তেনেকৈ ৰাতিহে খোলে, ৰাতি 2টা বজাৰ পৰা ধৰি ৰাতিপুৱা 6টালৈকে। বাছ ৰাতিৰ ভিতৰতে মার্কেটটো শেষ হৈ যায়। বাকী আৰু সৰু সুৰাকৈ কিছুমান এইবিলাক দোকান থাকে আৰু ভাটিবেলা টাইমলৈকে। গছৰ তলত গছবিলাকো কিমান ধুনীয়া ধুনীয়া। সব 10 টকীয়া ভাগ। ইফালে ইয়াৰ নেমু আছে, সব 10 টকা ভাগ খালি, এভাগ এভাগ লগ 10 টকা। মটৰ 10 টকা আছে ৰুমত। বিলাহীটা, বিলাহী দাম সস্তা 10 টকা আৰু ইয়াতটো ল'লে আৰু কিজানি 5 কেজি দাম 35 টকামান হ'ব। অমিতা 40 টকা অমিতা কেজি হবি। হা মার্কেটটোত যে গছবিলাক আছে, গছবিলাক কব লাগিব আৰু একদম মেইন ৰোড লগতে, এফালে এটা সেফালে এটা। হ
আৰু মার্কেট লগতে ডাঙৰ মার্কেট আৰু আজি সুইগি জয়েন কৰিলোঁ কৃষ্ণমেধি লগতে জয়েন কৰি আহি আছোঁ এতিয়া কত বিশদ বনাম আৰু ফুল ফুল এইবিলাক সব হাতে গাঁঠি গাঁঠি থৈ দিছে না গোন্ধতে মজা লাগে সবতে গাড়ী কত থৈছিলো গো গাড়ী আগত আছে হৈ তাত থৈছিলোঁ ভাল ক'ত পালোহি ৰে সন্মুখত আছে এখন ৰঙা থাৰ এইবিলাক টকা থকা মানুহৰ এক এক লিটাৰ তেল ভৰালে অনলি 7 কিলোমিটাৰ চলে অঁ 1 লিটাৰ তেলত অনলি 7 কিলোমিটাৰ মাইলেজ এইবিলাক টকা থকা মানুহৰ কাৰণে নেক্সট ভিডিঅ'ত আকৌ লগ পাম আপোনালোকক আজিলৈ বাই